হেই গাইজ, আপোনালোক সকলোকে আকৌ এবাৰ আমাৰ ইউটিউব চেনেললৈ ৱেলকাম। সো গাইজ, ভিডিঅ'টো আৰম্ভ নোহোৱাৰ আগতে কৈ দিওঁ যে ভিডিঅ'টো সম্পূৰ্ণৰূপে এণ্টাৰটেইনমেণ্ট পাৰ্পাছৰ কাৰণে বনাইছে, অকণমান ধেমালি কৰি বনাইছে, অকণমান জমনি কৰি। সেইকাৰণে কোনো যাতে অকণমানো ছিৰিয়াছলি নোলোৱা। আৰু গাইজ, ভিডিঅ'টো আৰম্ভ নকৰাৰ আগতে আৰু এটা কথা কৈ দিওঁ যে যদি তোমালোকে ডাইৰেক্ট স্পীকাৰত মানে বহুত ভলিউম দি কিনে ভিডিঅ' চাই আছা, তেতিয়াহ'লে অলপমান ভলিউমটো কমাই লোৱা আৰু নহয় বা ইয়াৰফোন লৈ লোৱা। কাৰণ মই একো বেয়া কথা নকওঁ আৰু মই আগৰ পৰাও কৈ অহাও নাই একো বেয়া কথা, কিন্তু ভিডিঅ'টোৰ মাজত মানে কিছুমান এনেকুৱা বস্তু আছে যোনবিলাক হয়তো শুনাত ভাল নহ'ব পাৰে সেইটো কাৰণে। So let's start the video. আরে ভাই, মই ইয়াতে ভিডিও স্টার্ট করার কথা কৈছিলো, কিবা দেখুন বেলেগে স্টার্ট হৈ গল। মক্কেল নেকি বে? ভিডিওত দেখা গৈছে দুজনী ছোৱালী, হয় দুজনী ছোৱালী, চাই আছিলে এজনী আনজনীৰ উকনি। কেমেৰাটো ওলাই ছচিয়েল মিডিয়াত ভিডিও এটা বনাই এৰি দিলে, যোনটো দেখি বাঢ়ি গল বুকুৰ কঁপনি। নিজে মাত দিছে আৰু নিজে হাঁহি আছে। কেনেকুৱা ছোৱালী, একোৱে নাজানে। চোৱা মাইনা, মাত ওলোৱা কাম তোমালোকৰ, আৰু তোমালোকক চাই পিনে মক্কেল বুলি কৈ হাঁহা কাম আমাৰ। কিন্তু ইয়াতে নিজে মাত ওলাই নিজে হাঁহি আছে, মানে কিবা বেলেগে মজা লৈ আছে। মই হলুং সো গরিব সো বেকার জাস্ট লুকিং লাইক এ ভিকারি। ভিকারি নহয়, লুকিং লাইক এ দাতলি। আর ফাকতুর কথা তো কোয়াই নাই, ট্রেন ঘুমাই যাব পারিব ইফালে দি। আর ভিক্ষারীর হাতত মোবাইল কোন পরা আহিল? 100% কে কইছু, এইতো ভিক্ষারি নহয়, এইতো সুর। আর সকলোতকৈ ডাঙৰ কথা, ভিক্ষারিয়ে কোন দিনৰ পৰা ইনষ্টাগ্ৰামত মক্কেলামি কৰা হল, কোন দিনৰ পৰা ফলো কৰা নামৰ মানুহবিলাকে নিজকে নিজে কি কি যে কৈ দিয়ে। ধুনীয়া লাগিছে, একেবাৰে আপেলটোৰ নিচিনা। আৰু ট্ৰেঞ্জিশ্যন, ট্ৰেঞ্জিশ্যনৰ কথানো মই কি ক'ম, মই লাইফত আজিলৈকে এনেকুৱা ধৰণৰ ট্ৰেঞ্জিশ্যন দেখাই নাই আৰু মোৰ লাইফত কেতিয়াও চাবও মন নাই। প্লিজ নবনাব আৰু। বাৰু এইটোও হয় যে হোৱাই শুড অল দ্য গাভৰু নিড টু টেক এনজয়মেণ্ট, বোৱাৰী অলছ' ডিজাৰ্ভছ ইট। মানে বোৱাৰী মানুহবিলাকৰ সম্পূৰ্ণ অধিকাৰ আছে এনজয়মেণ্ট লোৱা, যিয়ে নহওক কিয় বোৱাৰী নিডছ ইকুৱেল ৰাইটছ লাইক গাভৰু। সেইকাৰণে খুৰী, প্লিজ আপুনি ভিডিঅ' নবনাব, আৰু বিশেষকৈ ট্ৰেঞ্জিশ্যন একেবাৰে নকৰিব। এৰি দিয়ক বাইদেউ, তৰচৰ কৰি আছে, মই নোৱাৰিম আৰু, বিদায় লৈ ল'ম পৃথিৱীৰ পৰা, তাৰপাছত খাই থাকিব য'ৰ পৰা ছাগলীৰ গাখীৰৰ চাহ খায়। প্ৰথমটো মই এইটো কথাই ক'ম যে খুৰী প্লিজ এৰি দিয়ক ছাগলীটো, দুখ লাগি গৈছে দেখি পিনে। আৰু এই নোম থকা ঠেং আৰু মেক্সি, এই দুটা বস্তু দেখাই আপুনি প্ৰমাণ কি কৰিব বিচাৰিছে? অৰি গাইজ, কিন্তু চাওক, মই ইয়াতে খুৰীক ফুল ছাপৰ্ট কৰোঁ। হয় খুৰীয়ে নোম থকা ভৰি দেখাই পিনে আৰু মেক্সি দেখাই পিনে ভিডিঅ' বনাব পাৰে, একো ডাঙৰ কথা নহয়, বিকজ বোৱাৰী ডিজাৰ্ভছ ইকুৱেল ৰাইটছ লাইক গাভৰু। কিন্তু হয়তো এই ইকুৱেল ৰাইটছ বোলা বস্তুটো সকলোৰে ভাল লগা নাই। মানে মই কমেণ্ট বক্সটো চেক কৰিলোঁ আৰু মই ভাবিছিলোঁ যে মই তোমালোকক কমেণ্টবিলাক মাতি কিনে পঢ়াম যে কেনেকুৱা কেনেকুৱা ধৰণৰ কমেণ্ট বাইদেউক দিছে, কিন্তু মই একো পঢ়িব নোৱাৰোঁ, তোমালোকে নিজে চোৱা চোৱা লৈ এইবিলাক কি মানে কি। প্লিজ ভিডিঅ'টো কোনো বাইদেউক শ্বেয়াৰ নকৰিবা, পালে মোক ফালি দিব। তেতিয়াহ'লে হ'ব গাইজ, ভিডিঅ'টো যিখিনি দেখামনি মাৰিছোঁ। আৰু বন্ধুসকল, শেষত কৈ দিওঁ যে যদি তোমালোকে ভিডিঅ'টো চাই পিনে ভাল পালে, তেনেহ'লে ভিডিঅ'টো লাইক কৰি যাব, একেবাৰে নপঢ়িবা। আৰু যদি চেনেলটো আজি প্ৰথমবাৰ কাৰণে চাই আছে, তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা, আৰু কাষত যে আছে সেই বেল আইকনটো, সেইটো ক্লিক কৰি অল চেট কৰি দিব, একেবাৰে নপঢ়িবা। চ' গাইজ, বাই বাই, ষ্টে টিউন, ছাবস্ক্ৰাইব কৰি দিব, জয় অসম।